নমস্কাৰ, আজি তোমালোকৰ বাবে অসমৰ বানপানীৰ ৰচনাখন লৈ আহিছোঁ। আশা কৰোঁ তোমালোকৰ সহায় হ'ব। আহাচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমৰ বানপানী আৰম্ভণি। নদীমাতৃক দেশ অসমে প্ৰতি বছৰে বান আৰু খহনীয়াৰ দৰে প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হ'ব লাগে। এই বানপানীৰ কাৰণ হৈছে ৰাজ্যখনৰ মাজেৰে বৈ যোৱা দুখন শক্তিশালী নদী, ব্ৰহ্মপুত্ৰ আৰু বৰাক। এই দুখন নদীৰ 50টাতকৈও অধিক উপনদী আছে, যাৰ বাবে অসমৰ বিস্তীৰ্ণ অঞ্চলত বানপানীৰ সৃষ্টি হয়, যিয়ে মানুহৰ দুৰ্দশা আৰু প্ৰকৃতি ধ্বংস কৰে। ইয়াৰ উপৰিও ই অসমৰ অৰ্থনৈতিক উন্নতিকো বাধাগ্ৰস্ত কৰে। এই বানত প্ৰতি বছৰে নিম্ন আৰু উজনি অসমকে ধৰি 30খনতকৈও অধিক জিলা গুৰুতৰভাৱে প্ৰভাৱিত হয়। অসমত বানপানী হোৱাৰ কাৰণ। প্ৰত্যেক বছৰে অসমত বানপানী হোৱাৰ বহুতো কাৰণ আছে। ইয়াৰ ভিতৰত প্ৰমুখ কাৰণসমূহ হৈছে, এক নম্বৰ, প্ৰথম আৰু প্ৰমুখ কাৰণ হৈছে অসম বাৰিষা বেল্টৰ কেন্দ্ৰত অৱস্থিত আৰু সেয়েহে বৰষুণৰ পৰিমাণো অত্যাধিক হয়। দুই নম্বৰ, অসমৰ উত্তৰ আৰু পূব প্ৰান্তত পৰ্বতৰ দীঘলীয়া উপস্থিতিয়ে পানীবোৰ তলৰ বিশাল সমভূমিলৈ প্ৰবাহিত হ'বলৈ বাধা দিয়ে, যাৰ ফলত জলপথবোৰ উপচি পৰে। তিনি নম্বৰ, নিৰন্তৰ পলস জমা হোৱাৰ ফলত নদী আৰু উপনদীসমূহৰ বৰ্ধিত ভূপৃষ্ঠৰ স্তৰৰ ফলত ৰাজ্যখনত বানপানী হয়। চাৰি নম্বৰ, মানৱ নিৰ্মিত প্ৰমুখ কাৰণৰ ভিতৰত আছে বনাঞ্চল ধ্বংস, বাসস্থান বৃদ্ধি আৰু গছ কটা, যিয়ে বানপানীৰ সমস্যা বৃদ্ধি কৰে। পাঁচ নম্বৰ, আজিকালি ডাৱৰ বিস্ফোৰণো অসমত বানপানীৰ প্ৰমুখ কাৰণ হৈ পৰিছে। বানপানীৰ প্ৰভাৱ, কুপ্ৰভাৱ। অসমত বানপানীৰ ফলত হোৱা ধ্বংসযজ্ঞ আৰু মানুহৰ দুখ আৰু অৰ্থনৈতিক কষ্ট বৰ্ণনাৰ বাহিৰত। এক নম্বৰ, বানপানীত শ শ গাঁও ডুবি যায় আৰু হাজাৰ হাজাৰ লোক গৃহহীন হৈ পৰে। দুই নম্বৰ, বানপানীয়ে শস্য, গৰু, ঘৰ, পশুধন আৰু বহুতো মানৱ সম্পদ ধ্বংস কৰে। তিনি নম্বৰ, ৰাজ্যখনত বহুতো অংশ দীঘলীয়া সময়ৰ বাবে বিচ্ছিন্ন হৈ থাকে, যাৰ ফলত পথ যোগাযোগ, বৈদ্যুতিক প্ৰণালী ব্যাহত হয়। চাৰি নম্বৰ, বানপানীৰ ফলত ব্যাপক খহনীয়া হয়। পাঁচ নম্বৰ, বানপানীৰ ফলত বহুতো সংক্ৰামক ৰোগ বিয়পে, যেনে কলেৰা, টাইফয়েড, আমাশয় আদি। সুপ্ৰভাৱ, বানপানীৰ দ্বাৰা ক্ষতি হ'লেও ইয়াৰ কিছুমান লাভজনক প্ৰভাৱ আছে। এক নম্বৰ, ই মাটিৰ উৰ্বৰতা বৃদ্ধি কৰে। দুই নম্বৰ, জমা হোৱা লেতেৰা ধুই পেলায়। তিনি নম্বৰ, মাছৰ প্ৰজননত সহায় কৰে। নিয়ন্ত্ৰণৰ উপায়। চৰকাৰে ৰাজ্যখনত বানপানীৰ বিপদ আৰু প্ৰভাৱ হ্ৰাস কৰিবলৈ বহুতো ব্যৱস্থা গ্ৰহণ কৰিছে। এক নম্বৰ, বানপানী হ্ৰাস কৰিবলৈ নদীৰ পাৰত মথাউৰি নিৰ্মাণ কৰা হয়। দুই নম্বৰ, বান সাহায্যৰ ভিতৰত সাহায্য শিবিৰ স্থাপন, খাদ্য, কাপোৰ আৰু ঔষধৰ বিনামূলীয়া বিতৰণ, হেৰুৱা সম্পত্তিৰ বাবে নগদ ক্ষতিপূৰণ ইত্যাদি ব্যৱস্থা কৰা হয়। তিনি নম্বৰ, ইয়াৰ উপৰি নদীৰ পাৰত বনায়ন আৰু নদীৰ তলি খনন কাৰ্যৰ দৰে পদক্ষেপে বানপানী হ্ৰাস কৰাত সহায় কৰে। সামৰণি। অসমত সঘনাই হোৱা বানপানীয়ে ৰাজ্যখনৰ উন্নতিত ব্যাঘাত জন্মাইছে। বানপানীৰ সমস্যাক ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰে স্থায়ীভাৱে নিয়ন্ত্ৰণ কৰাৰ ব্যৱস্থা কৰিলেহে ৰাজ্যখনৰ উন্নয়ন হ'ব বুলি আশা কৰিব পাৰি।